রাজ্যজুড়ে বর্ডার জেলার কালরূপ, প্রচণ্ড ধুমুহা, শিলাবৃষ্টিত রাজ্য বিস্তর ক্ষতিসাধন। জলপ্রপাত চাবলৈ গৈ ধুমুহা বরষুণত আবদ্ধ হৈ পৰিল শতাধিক লোক। রাজ্যৰ ভিন্ন প্ৰান্তত বৰদৈ জিলাৰ কালৰূপ। দেওবাৰৰ দিনটোত উজনিৰ পৰা নামনিলৈ ৰাজ্যৰ ভিন্ন প্ৰান্তত ধুমুহাই ধাৰণ কৰিলে কালৰূপ। শদিয়াৰ পৰা ধুবুৰীলৈ ধুমুহাত বিস্তৰ ক্ষতিসাধন। শিলচৰত ধুমুহাত ব্যাপক ক্ষতিসাধন হয়। প্ৰচণ্ড ধুমুহাৰ সময়ত ঢলাইত বাসগৃহৰ ওপৰত বাগৰি পৰিল প্ৰকাণ্ড গছ, যাৰ ফলত থিতাতে নিহত হয় এগৰাকী মহিলা। হোমটাইত ধুমুহাৰ বিস্তৰ ক্ষতিসাধন। প্ৰায় ডেৰ শতাধিক বাসগৃহ তছ নছ হয় ধুমুহা আৰু প্ৰবল বৃষ্টিপাতত। গোৱালপাৰাৰ ধূপধাৰা বিজনীত ধুমুহাই ধাৰণ কৰিলে কালৰূপ। শিলচৰ ঢলাই বৰফলা কাটিগৰা অঞ্চলতো ব্যাপক ক্ষতি হৈছে প্ৰচণ্ড ধুমুহাত। ৰাজ্যৰ আন প্ৰান্তৰ লগতে পশ্চিম কাৰ্বি আংলঙৰ অসম মেঘালয় সীমান্ততো ধুমুহাৰ কালৰূপ। ধুমুহাত শতাধিক ঘৰ উচন হোৱাৰ লগতে প্ৰলয়ংকাৰী ঘূৰ্ণীবতাহত মহিলাসহ দহগৰাকীকৈ লোক আহত হয়। দেওবাৰে সন্ধিয়াৰ ভাগত অহা প্ৰচণ্ড ঘূৰ্ণীবতাহত কঁপিল সীমান্তৱৰ্তী অঞ্চলটো। উমাত, থাৰ্ভেলাংছ, লাংহনজাৰ, ওমছেদৰ আদি কেইবাখনো গাঁৱৰ শতাধিক ঘৰৰ বিস্তৰ ক্ষতিসাধন হয় ধুমুহাত। প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰাত ব্যাহত হৈ পৰিছে অঞ্চলসমূহলৈ যোৱা যাতায়ত সেৱা। ধুমুহাত আহত থাৰ্ভেলাংছৰ আঠগৰাকী আৰু উমাতৰ দুগৰাকীকৈ লোকক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আহতসকল হৈছে শিখা তেৰণপি, হৰসিং এণ্টি, আৰ্নল তেৰণ, প্ৰকাশ তেৰণ, গীতা দেৱী, চন্দ্ৰ ৰাণা, চাঙেত চেনাৰপি, মায়া লিণ্ডো আৰু সবিতা চুটুংগা। আৰু গোটেই মিলাই আমাৰ ধৰক উমা উমলাফেৰ উমতৰুৱা গোটেই মিলাই পেলাই আমাৰ কমচে কম একশ ঘৰৰ ওপৰত, একশতকৈ বেছি ঘৰ আজি এতিয়ালৈকে আমি হিচাপ প্ৰকাশ তেৰণ বুলি কোৱা মানুহজনৰ মানে গোটেই ভৰি পূৰা ভাঙি গ'ল। আৰু তেখেতৰ মিছেছৰো মানে মাথাত কষ্ট পাইছে আৰু তেখেতৰ ঘৰৰ নজন পৰিয়াল গোটেই এতিয়া মানে অৱস্থা বেয়াত আছে। আৰু এইখন ঘৰত যোনখন আমি যোনখন ঘৰৰ ওচৰত আমি থিয় হৈ আছোঁ, এইখন ঘৰৰো মুৰব্বী এজন তেখেতৰো মানে ভালকৈ ইঞ্জিয়ৰ হৈছে। লগতে আৰু ইয়াত কাৰেণ্টৰ অৱস্থাটো শেষ, নহয় ইয়াত ওপৰত উত্তৰুৱা এইটো এইটো গাঁৱতো নটামান ঘৰ তাত ক্ষতিগ্ৰস্ত হৈছে। এটাও ঘৰ মানে ঘৰ আছে বুলি ক'ব নোৱাৰোঁ আৰু, চিনে নাই ঘৰ আছে বুলি চিনে নাই, এনেকুৱা বতাহ মাৰিছে। লগতে এইটো লাঙানজাৰৰ যিটো থাৰ্ভেলাংছ চবতকৈ ক্ষতিগ্ৰস্ত ইয়াত হৈছে। ইয়াত মানে আমাৰ প্ৰকাশৰ যিটো ভৰি ভাঙিছে, তেখেতৰ মিছেছৰো মাথা ভাঙিছে, কোনো পথে মানে বাচিছে, সেইটোৱে আমি ভগৱানৰ ওপৰত আশীৰ্বাদ কৰিছোঁ, আশা ৰাখি হেৰি কৰি যে প্ৰণাম কৰিছোঁ যাতে আমাক বচাইছে জীৱন। আনহাতে পৰ্বতজোৰাটো কাল ধুমুহা শিলাবৃষ্টিৰ ভয়ংকৰ ৰূপ। দেওবাৰে অহা বতাহ ধুমুহাত বেতিয়াৰ কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰা মহকুমাৰ বগৰীবাৰী আৰক্ষী থানাৰ অন্তৰ্গত মহামায়া মুখাৰ্জী হোটেল, ফেনো বেংক আদি কৰি মহামায়া আস্থানৰ প্ৰায় দহৰ পৰা বাৰখন দোকান গৃহ ভাঙি তছনছ হয় ধুমুহাত। গোলাঘাটৰ বিভিন্ন অঞ্চলতো ধুমুহাৰ তাণ্ডৱ পৰিলক্ষিত হ'ল।
নিশা প্ৰবল ধুমুহা আৰু শিলাবৃষ্টিৰ ফলত বিস্তৰ ক্ষতিসাধন হ'ল মৌখোৱা ডাবি ডুবিকে ধৰি বহুকেইখন গাঁৱৰ। খুমটাইৰ মৌখোৱাৰ ডেৰ শতাধিক পৰিয়ালৰ বাসগৃহৰ ক্ষতিসাধন হয় প্ৰচণ্ড ধুমুহাত। সপোনৰ ঘৰখন ধুমুহাত ভাঙি চুৰমাৰ হৈ পৰাৰ পাছতে থাকিবলৈ ঠাইৰ অভাৱ ঘটিছে বহুকেইটা পৰিয়ালৰ। ধুমুহাত ক্ষতিগ্ৰস্ত হ'ল স্বাস্থ্য কেন্দ্ৰ, বিদ্যালয়, নাট্য মন্দিৰকে ধৰি বহুকেইটা সামাজিক অনুষ্ঠানো। হাহাকাৰময় পৰিস্থিতি সমগ্ৰ অঞ্চলটোতে। ৰজাঘৰৰ সহায় ভিক্ষা মাগিছে দিশহাৰা পৰিয়ালসমূহে। হয়, আমাৰ মেডিয়ালৈ ধন্যবাদ থাকিল। কথা হ'ল কি, কালি প্ৰায় সন্ধিয়া 7 বজাত মানে হঠাৎ অহা ধুমুহাক যাকে মৌখোৱা গাঁৱৰ অঞ্চলৰ প্ৰায় অন্তত 150 ঘৰমান মানুহ অধিক ক্ষতি কৰিছে। তাৰ ভিতৰতে কিছু সংখ্যক মানুহৰ ঘৰত থাকিবলৈ অৱস্থা নাইকিয়া হৈ গ'ল। অন্যহাতে মৌখোৱা পশ্চিম চুবুৰীত থকা উপস্বাস্থ্য কেন্দ্ৰটো সম্পূৰ্ণ মানে বতাহে ভাঙি পেলালে। তাৰ লগতে মৌখোৱা ৰাজহুৱা অনুষ্ঠান হিচাপে মৌখোৱা আপোনাৰ ৰঙ্গমঞ্চটো সম্পূৰ্ণ আফাল উৰুৱাই দিলে। টিঙে চিঙে বৰগছজোপা, মৌখোৱা ফিল্ডত থকা বৰগছজোপা সম্পূৰ্ণ আধা ভাঙি দিছে। বিদ্যুতৰ খুঁটা প্ৰায় 15-20-25টামান খুঁটা ভাঙি সব তাঁৰ চাৰ ছিঙি সম্পূৰ্ণ মানে বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ গ'ল। অন্যহাতে কিছু কিছু ঘৰত আমি ৰাতি যেতিয়া গৈছিলোঁ চাবলৈ, যোৱাত দেখা পোৱা যে তেওঁলোকৰ থাকিবলৈ অৱস্থা নাই। মাজৰ চুবুৰী ফালৰ কুটুবালি বুলি এজনৰ ঘৰ, ওহাবালি বুলি এজনৰ ঘৰ, দক্ষিণ চুবুৰীৰ মজৰ ঘৰ, ৰৌচনৰ ঘৰকে আদি কৰি প্ৰত্যেকৰে নামবিলাক ক'বলৈ অলপ অসুবিধা হ'ব। মুদৈপথাৰ ফালৰ কেইঘৰমান, পশ্চিম চুবুৰীৰ হানিফুদ্দিন, কুদু আব্দুল কুদুচ, অহিদ, শ্বহীদ, আৰ্চেদ, এনেকৈ ভাইজান, তেওঁলোকৰ ঘৰৰ পৰা আৰম্ভ কৰি সকলো মানুহৰ ঘৰত থাকিবলৈ অৱস্থা নাইকিয়া হৈ গ'ল। দেওবাৰৰ দিনটোৰ প্ৰচণ্ড ধুমুহা শিলাবৃষ্টিৰ পাছত ৰাজ্যৰ ঠায়ে ঠায়ে ব্যাহত হৈ পৰিল যাতায়াত ব্যৱস্থা। বৰ্তমানেও বহু ঠাইত কৰ্তন কৰি ৰখা হৈছে বিদ্যুৎ সংযোগ। ৰাজ্যৰ আন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীতো বিধ্বংসী ধুমুহাৰ কালৰূপ পৰিলক্ষিত হ'ল। প্ৰচণ্ড ধুমুহা বৰষুণৰ ফলত গুৱাহাটীৰ বিভিন্ন প্ৰান্তত সৃষ্টি হয় ভয়ংকৰ পৰিস্থিতি। গুৱাহাটীৰ সমীপৱৰ্তী গড়ভঙা জলপ্ৰপাত চাবলৈ গৈ ধুমুহা আৰু বৰষুণত আবদ্ধ হৈ পৰে শতাধিক লোক। নিশাৰে পৰা গুৱাহাটীৰ ভিন্ন স্থানত ব্যাহত হৈ পৰে বিদ্যুৎ যোগান। ব্যুৰো ৰিপৰ্ট, মাই নিউজ এনি।